নমস্কাৰ মই বিজুকন দেখাই আপোনালোক সকলোকে ৰাজনীতিৰ খবৰলৈকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লোকসভা কেন্দ্ৰিক এটা খবৰ এটা সমষ্টিক লৈ পেলাই কেতবোৰ তথ্য কেতবোৰ খবৰ আপোনালোকৰ সন্মুখত দিম গুৱাহাটী লোকসভা সমষ্টিটোত 2024ত এইবেলি বিৰোধীয়ে হওক বা শাসকীয় পক্ষৰ তৰফৰ পৰাই হওক কাক প্ৰাৰ্থিত্ব দিব সেই লৈ কেতবোৰ চৰ্চা আৰম্ভ হৈছে সেয়া হ'ল মহিলা কেন্দ্ৰিক চৰ্চা গুৱাহাটী লোকসভা সমষ্টিত বৰ্তমানৰ সাংসদ হিচাপে আছে বিজেপিৰ হৈ কুইনুজা কুইনুজাই এইবেলি পুনৰ বিজেপিৰ পৰা টিকট পাবনে এই বিষয় লৈও চৰ্চা চলিছে বিজেপিৰ প্ৰদেশ কংগ্ৰেছৰ বিজেপিৰ মাজতো চলি বিষয়বোৰত চৰ্চা চলি আছে ঠিক একেদৰে চৰ্চা চলিছে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ মাজত এই ক্ষেত্ৰত বিজেপিয়ে আভ্যন্তৰীণভাৱে যিসমূহ তেওঁলোকৰ কমিটি গঠন কৰা হৈছিল সমষ্টিভিত্তিক যে প্ৰতিটো লোকসভা সমষ্টিত তেওঁলোকৰ যিকেইগৰাকী সাংসদ আছে তেওঁলোকৰ ৰিপৰ্ট কাৰ্ড প্ৰস্তুত ইতিমধ্যে কৰা হৈছে আৰু ইতিমধ্যে সেই ৰিপৰ্ট কাৰ্ডসমূহ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ হাতত অৰ্পণ কৰা হৈছে কিন্তু শেহতীয়াকৈ যে যিবোৰ তথ্য আমাৰ হাতত পৰিছে বিজেপিৰ শীৰ্ষ মহলৰ তৰফৰ পৰা সেই সূত্ৰ অনুসৰি এইবেলি বিজেপিৰ গুৱাহাটীৰ লোকসভা সমষ্টিটোৰ সাংসদ কুইনুজাই পাবনে নাই সেইটো লৈ সন্দেহৰ অৱকাশ আছে ইয়াত চৰ্চাৰ কেন্দ্ৰবিন্দু হিচাপে এতিয়া শেহতীয়াকৈ আহিছিল যে বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকাৰ নাম আঙুলতা ডেকাক গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব নেকি সেই লৈও চৰ্চা চলিল কিন্তু শেহতীয়াকৈ আঙুলতা ডেকাৰ যিসমূহ তেওঁলোকৰ যি অৱস্থিতি যেনেধৰণে দলৰ হৈ কাম কৰিব লাগে বা ৰাজহুৱাভাৱে তেওঁ যিখিনি কাম কাজ কৰি সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিব লাগে সেইখিনিৰ পৰা তেওঁ সম্পূৰ্ণ আঁতৰি থকা দেখা গৈছে দলীয়ভাৱে তেওঁ কি কি কাম কৰি আছে সেইটো অৱগত বিশেষভাৱে নহয় কিন্তু ৰাইজে তেওঁক প্ৰচাৰ মাধ্যমৰ সন্মুখত টিভিৰ সন্মুখত বা বাতৰি কাকতত তেনেধৰণৰ কোনো অগ্ৰগতিৰ খবৰ কাম কাজৰ খবৰ পোহৰলৈকে অহা নাই বা তেনেধৰণৰ কামো তেওঁ কৰা নাই এতিয়া কথা হ'ল আঙুলতা ডেকাক কুইনুজাৰ সলনি বিজেপিয়ে টিকট দিব নে নিদিয়ে এই বিষয়টো চৰ্চাৰ বিষয় কিন্তু শেহতীয়াকৈ আন এক খবৰ আহিছে যে নেডাৰ আহ্বায়ক তথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পচন্দৰ প্ৰাৰ্থীয়ে পাব তেতিয়াহ'লে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পচন্দৰ প্ৰাৰ্থী কোন হ'ব সেইটো এতিয়াও অস্পষ্ট ইয়াৰ বিপৰীতে আমি যদি চাওঁ যে বিগত লোকসভা নিৰ্বাচনটোত বিৰোধী কংগ্ৰেছৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা হৈছিল ববিতা শৰ্মা ববিতা শৰ্মা বিগত লোকসভা নিৰ্বাচনটোত পৰাজিত হৈছিল এতিয়া পুনৰ 2024ৰ লোকসভাৰ নিৰ্বাচনত সেইগৰাকী ববিতা শৰ্মাকেই কংগ্ৰেছ হাইকমাণ্ডে প্ৰক্ষেপ কৰিব নেকি সেইলৈও চিন্তা চৰ্চা চলি আছে যদি গুৱাহাটী লোকসভা সমষ্টিটোৰ ইতিবৃত্ত আমি চাবলৈ যাওঁ তেতিয়াহ'লে দৰ্শক ৰাইজক পুনৰবাৰ মই ক'ব বিচাৰিম যে 1952ৰ পৰা 1956 এই দুটা 1952 আৰু 1956 দুয়োটা নিৰ্বাচনতেই কংগ্ৰেছে জয়ী হৈছিল এই সমষ্টিটোত 1952 চনত সাংসদ হিচাপে কংগ্ৰেছৰ হৈ টিকট পাই জয়ী হৈ গৈছিল ৰোহিণী কুমাৰ চৌধুৰীয়ে তাৰ পাছৰটো নিৰ্বাচন 1956 চনত কংগ্ৰেছৰ প্ৰাৰ্থী দেৱেন্দ্ৰনাথ শৰ্মাই জয়ী হৈ গৈছিল তাৰ পাছৰ দুটা লোকসভা নিৰ্বাচনত গুৱাহাটী সমষ্টিৰ পৰা 1957ত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টীৰ পৰা হেম বৰুৱা জয়ী হৈ গৈছিল লোকসভা সমষ্টিলৈকে হেম বৰুৱাৰ কথা সকলো অৱগত আৰু হেম বৰুৱাৰ কথা ক'লেই সংসদৰ মজিয়াত কেনেদৰে তেওঁ নিৰ্ভীকভাৱে অকাট্য যুক্তিৰে সবলভাৱে অসমৰ কথা উত্তৰ পূৰ্বাঞ্চলৰ কথা সদনৰ মজিয়াত দাখিল কৰিছিল বা উত্থাপন কৰিছিল সেই কথা সকলো প্ৰজন্মৰ লোকেই জানে 1962 হেম বৰুৱাই গুৱাহাটী লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল তাৰ পিছৰটো নিৰ্বাচন 1967ত চিপিআইৰ প্ৰাৰ্থী ধীৰেশ্বৰ কলিতা জয়ী হৈ গৈছিল তাৰ পাছৰটো 1971ত পুনৰ কংগ্ৰেছৰ হৈ জয়ী হৈ গৈছিল প্ৰখ্যাত সাংসদ প্ৰয়াত দীনেশ গোস্বামী তাৰ পাছৰ নিৰ্বাচনটোত জনতা পাৰ্টীয়ে জয়লাভ কৰিছিল 1977ত ৰেণুকা দেৱী বৰকটকী সেইবাৰ সাংসদ হৈছিল 1985ত
নির্দলীয় প্রার্থী হিসাবে দীনেশ গোস্বামী জয়ী হয়ে গেছিল। কিন্তু পিছরটো 1989 যেহেতু লোকসভা নির্বাচন অনুষ্ঠিত হওয়া নাছিল, তাত কোনো যোৱা নাই। কিন্তু 1991 পুনৰ কংগ্ৰেছৰ প্ৰাৰ্থীয়ে জয়লাভ কৰিছিল। সেইবাৰ 1991 কংগ্ৰেছৰ হৈ লোকসভালৈকে গৈছিল নিৰ্বাচনটোত জয়ী হৈ কিৰীপ চলিহা। তাৰ পাছত পৰৱৰ্তী নিৰ্বাচন 1996 অসম গণ পৰিষদ জয়ী হৈছিল আৰু লোকসভাৰ মজিয়ালৈকে গৈছিল প্ৰবীণ চন্দ্ৰ শৰ্মা। তাৰ পিছৰটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 1998 কংগ্ৰেছৰ পৰা ভুৱনেশ্বৰ কলিতাই জয়ী হৈ লোকসভালৈকে গৈছিল। তাৰ পৰৱৰ্তী নিৰ্বাচন 1999 বিজয়া চক্ৰৱৰ্তী জয়ী হৈ গ'ল। তাৰ পাছত আকৌ আহিল কংগ্ৰেছ। কংগ্ৰেছে দখল কৰিছিল 2004 লোকসভাৰ নিৰ্বাচনত। কিৰীপ চলিহা পুনৰ সাংসদ হিচাপে নিৰ্বাচিত হৈ লোকসভালৈ গৈছিল। কিন্তু 2004ৰ পাছত বৰ্তমান পৰ্যন্ত এই গুৱাহাটী লোকসভা সমষ্টিটো বিজেপিৰ কব্জাত আছে। 2009 আৰু 2014 দুয়োটা লোকসভাৰ নিৰ্বাচনত বিজেপিৰ জ্যেষ্ঠ নেত্ৰী বিজয়া চক্ৰৱৰ্তী জয়ী হৈছিল আৰু দুয়োটা নিৰ্বাচনত জয়ী হৈ লোকসভাত গুৱাহাটীক প্ৰতিনিধিত্ব কৰিছিল। কিন্তু বিগত নিৰ্বাচনত 2019 লোকসভাৰ নিৰ্বাচনত বিজয়া চক্ৰৱৰ্তীৰ সলনি বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই কুইন উজাক প্ৰাৰ্থিত্ব দিছিল, টিকট দিছিল আৰু বিগত নিৰ্বাচন 2019 কুইন উজা সাংসদ হিচাপে জয়ী হৈ গৈছিল। সমষ্টি নিৰ্ধাৰণৰ পিছত গুৱাহাটী লোকসভা সমষ্টিত বহুখিনি সাল সলনি ঘটিছে। ইয়াত 10টা লোকসভা 10টা বিধানসভা সমষ্টি আছে। ইয়াত যিকেইটা লোকসভা এই লোকসভা সমষ্টিটোত থকা বিধানসভা সমষ্টিকেইটা হ'ল জালুকবাৰী, গুৱাহাটী চেণ্ট্ৰেল, নিউ গুৱাহাটী, ডিমৰীয়া, দিছপুৰ, পলাশবাৰী, চমৰীয়া, বকু ছয়গাঁও, দুধনৈ, গোৱালপাৰা ৱেষ্ট। চমৰীয়া সমষ্টি হিচাপে হাজো সমষ্টিটো নামাংকিত হ'ল আৰু নতুনকৈ সমষ্টিটো পুনৰ নিৰ্ধাৰিত হ'ল। বকু ছয়গাঁওটো নতুনকৈ সংযোজিত হোৱা সমষ্টি একেলগে। এতিয়া কথা হ'ল এই 10টা বিধানসভা সমষ্টিৰে গঠিত গুৱাহাটী ঐতিহাসিক লোকসভা সমষ্টিটোত এইবাৰ বিৰোধীৰ পৰা কাক প্ৰাৰ্থিত্ব দিব, মহিলা প্ৰাৰ্থীকে দিয়াটো সম্ভাৱনা প্ৰকট। কিয়নো বিগত লোকসভা নিৰ্বাচনতো কংগ্ৰেছৰ তৰফৰ পৰা দিয়া হৈছিল ববিতা শৰ্মাক আৰু বিজেপিৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা হৈছিল কুইন উজাক। কুইন উজা জয়ী হৈছিল আৰু বিগত নিৰ্বাচনত কুইন উজাই 108,937 ভোট লাভ কৰিছিল। তাৰ বিপৰীতে কংগ্ৰেছৰ প্ৰাৰ্থী ববিতা শৰ্মাই লাভ কৰিছিল 663,330 ভোট। আৰু উচ্চতম ন্যায়ালয়ৰ অধিবক্তা উপমান্য হাজৰিকাই এইটো গুৱাহাটী লোকসভা সমষ্টিটোৱে বিগত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি লাভ কৰিছিল মাত্ৰ 21,193 ভোট। ইয়াৰ পূৰ্বৰ যিটো লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল 2014 বিজেপিৰ প্ৰাৰ্থী বিজয়া চক্ৰৱৰ্তী জয়ী হৈ গৈছিল। তেওঁ লাভ কৰিছিল 7,64,985 ভোট আৰু কংগ্ৰেছৰ প্ৰাৰ্থী আছিল সেইবাৰ মানস বৰা, অকন বৰাৰ পুত্ৰ মানস বৰা। 2014 লোকসভাৰ নিৰ্বাচনত লাভ কৰিছিল 4,49,201 ভোট আৰু সেইটো নিৰ্বাচনতেই বদৰুদ্দিন আজমল নেতৃত্বাধীন এ আই ইউ ডি এফৰ তৰফৰ পৰা প্ৰাৰ্থী আছিল গোপীনাথ দাস। গোপীনাথ দাসে লাভ কৰিছিল 137,254 ভোট। তাৰপাছত সেই একেটা নিৰ্বাচনতেই বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই অসম গণ পৰিষদৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল। তেওঁ লাভ কৰিছিল মাত্ৰ 86,546 ভোট। এতিয়া আহিল 2024ৰ সময়। 2024ৰ লোকসভাৰ নিৰ্বাচনত যদিও শাসকীয় মিত্ৰজোঁটৰ পৰা বিজেপিৰ লগতে এ জি পিও বিচাৰিছে, কিন্তু এ জি পি খুব সম্ভৱতঃ এই নিৰ্বাচনত গুৱাহাটী টিকটটো এৰি দিয়াৰ সম্ভাৱনা নাই। বিজেপিয়ে নিজে ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিব। কুইন উজাই পাবনে নাপায় সেইটো নিশ্চিত নহয়। আঙুৰলতা চীনৰ পৰা আঁতৰি গৈছে। এতিয়া কথা হ'ল নেডাৰ আহ্বায়ক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বৰ পচন্দৰ এগৰাকী প্ৰাৰ্থী হ'বগৈ গুৱাহাটী লোকসভাৰ সমষ্টিটোত বিজেপিৰ প্ৰাৰ্থী। এই বিষয়লৈ চিন্তা চৰ্চা অব্যাহত থাকিব আৰু সমাগত নিৰ্বাচনৰ পূৰ্বে
এই দিশটোৱে কেনেদৰে আগবাঢ়ি যাব সেই বিষয় লৈ পেলাই পুনৰ আমি পুনৰ পৰৱৰ্তী প্ৰতিবেদনত আলোচনা কৰিম আৰু কথাবোৰ আপোনালোকক জনাম। নমস্কাৰ।